इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আজিৰে পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে মৰিগাঁৱত আছুৰ অষ্টাদশ অধিৱেশন। আছুৰ অধিৱেশনক কেন্দ্ৰ কৰি উখল মাখল পৰিৱেশ মৰিগাঁৱত। ইতিমধ্যে অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ উপস্থিত হৈছে আছুৰ প্ৰায় 10,000+ প্ৰতিনিধি। প্ৰথম দিনাৰ বিভিন্ন কাৰ্যসূচীৰ পিছতে দ্বিতীয় দিনাৰ সাংস্কৃতিক শোভাযাত্ৰাত প্ৰায় 200+ লোকে অংশগ্ৰহণ কৰিব। এই অধিৱেশনতে কাৰ্যকৰী কৰা হ'ব আছুৰ সপ্তদশ তথা ঢুলীয়াজান অধিৱেশনত গ্ৰহণ কৰা কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইয়াৰ উপৰি বাংলাদেশৰে প্ৰত্যৰ্পণ চুক্তিৰ দাবীত লোৱা হ'ব প্ৰস্তাৱ। মৰিগাঁৱৰ পৰা অধিৱেশনস্থলীৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। নীলোৎপল, আজি পহিলা দিনৰ কাৰ্যসূচী অষ্টদশ অধিৱেশনৰ প্ৰতিনিধিসকল আহি উপস্থিত হৈছে, কি কি কাৰ্যসূচী আছে আজিৰ দিনটোত জানিব বিচাৰিম। নিশ্চয় জয়ন্ত, আমি দেখুৱাই আছোঁ বৰ্তমান মৰিগাঁৱৰ যি অষ্টাদশবাৰ্ষিক অধিৱেশনত লৈ পেলাই মৰিগাঁৱতে উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। কাৰণ যিহেতু প্ৰথমবাৰৰ বাবে মৰিগাঁৱত আছুৰ যি এয়া অধিৱেশন ইয়াত অনুষ্ঠিত হৈছে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ লগত মৰিগাঁৱৰ এক ইতিহাস জড়িত হৈ আছে। অসম আন্দোলনেই হওক, খাদ্য আন্দোলনেই হওক বা ভাষা আন্দোলনেই হওক, প্ৰতিটো কাৰ্যসূচীতে মৰিগাঁৱৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে জড়িত হৈ পৰিছিলে আৰু মৰিগাঁৱৰ ৰাইজৰ যথেষ্ট বলিদান আছে অসম আন্দোলনক লৈ। আৰু আমাৰ লগত মৰিগাঁৱৰ যি অধিৱেশনৰ যি আদৰণি কমিটিৰ সভাপতি মিলেশ্বৰ পাত্ৰ ডাঙৰীয়া আছে, আপোনাৰ পৰা চেষ্টা কৰিম। প্ৰথমবাৰৰ বাবে মৰিগাঁৱত সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশন অনুষ্ঠিত হৈছে আৰু তাক লৈ মৰিগাঁওবাসীৰ যথেষ্ট উৎকণ্ঠা আশা, কি ক'ব? সদৌ অসম ছাত্ৰ সন্থা হ'ল অসমৰ জাতীয় অনুষ্ঠান আৰু এই অনুষ্ঠানৰ লগত অসমৰ ৰাইজৰ জনগণৰ আবেগ জড়িত হৈ আছে আৰু এটা এনে এটা অনুষ্ঠানৰ অধিৱেশন এখন অনুষ্ঠিত কৰিবলৈ পাই আমি মৰিগাঁওবাসী গৌৰৱান্বিত। আৰু মই আদৰণি সমিতিৰ সভাপতি হিচাপে মই ক'ব বিচাৰিছোঁ যে ইতিমধ্যেই যিখিনি আগবেলাৰ কামখিনি কাৰ্যসূচী হৈছে সকলমে সকলোখিনি হৈছে আৰু ইয়াৰ পৰৱৰ্তী যিখিনি তিনিদিনৰ কাৰ্যসূচী এই সকলোখিনি সকলমে হ'ব বুলি আমি আশা কৰিছোঁ। কাৰণ ইয়াৰ মৰিগাঁৱৰ ৰাইজে যথেষ্ট সহায় সহযোগিতা আগবাঢ়িছে, সকলোৱে বিভিন্ন প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াইছে আৰু অধিৱেশন সফল কৰাৰ ক্ষেত্ৰত আমি যৎপূৰ্ণাচে চেষ্টা কৰিছোঁ। আমি আশা কৰিছোঁ ইয়ালৈ যিসকল অসমৰ ছাত্ৰ প্ৰতিনিধি যিসকল আহিব বা সৰ্বসাধাৰণ ৰাইজে ইয়াত অংশগ্ৰহণ কৰিব সকলোকে আদৰ সম্ভাষণ জনাবৰ কাৰণে আমি আদৰণি সমিতি প্ৰস্তুত হৈছোঁ আৰু সেইখিনি কাম আচলতে 27খন উপসমিতিৰ সকলোৱে কামখিনি সুচাৰুৰূপে সম্পাদন কৰিছে। গতিকে আমি ভাবিছোঁ যে এই নতুন মানে মৰিগাঁও অধিৱেশনে আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশনক এটা নতুন মাত্ৰা দিব। নিশ্চয় কাৰ্যকৰী সভাপতি ডাঙৰীয়া আছে, আমাৰ লগত হিমাংশু মহন্ত ডাঙৰীয়া আছে, অসম সেনাৰ কেন্দ্ৰীয় কাৰ্য আহ্বায়ক। কিন্তু প্ৰথম আপোনাৰ পৰা জানিব চেষ্টা কৰিম, যিহেতু আপোনালোকক গুৰু দায়িত্ব পালন কৰা হৈছে আৰু মৰিগাঁৱত ইতিমধ্যে যথেষ্ট প্ৰতিনিধি শিবিৰ সাজু কৰি তোলা হৈছে, সকলোখিনি ব্যৱস্থা কৰা হৈছে, কি ক'ব? সদৌ অসম ছাত্ৰ সন্থাৰ এই অষ্টাদশ বাৰ্ষিক অধিৱেশনত মৰিগাঁও জিলাৰ ছাত্ৰ সন্থা আৰু সদৌৰ ছাত্ৰ সন্থাই উঠি পৰি লাগিছে। আমাৰ এখন আদৰণি সমিতি গঠন কৰিছিলে আৰু এই আদৰণি সমিতিৰ 27খন উপসমিতি আছে। ইতিমধ্যে মৰিগাঁও ৰাইজৰ সহযোগত সকলো প্ৰকাৰৰ আমি সহযোগিতাও পালোঁ আৰু ইতিমধ্যে সকলো কাৰ্য সমাপন হৈছে। আমি আশা ৰাখিছোঁ এটা নতুন ৰূপ দিব মৰিগাঁওবাসীক আৰু সেয়া আমাৰ কাম্য। নিশ্চয় নিশ্চয়। হিমাংশু মহন্ত ডাঙৰীয়া আছে, মৰিগাঁও সদৌ মৰিগাঁও ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা বৰ্তমান কেন্দ্ৰীয় নেতা সদৌ ছাত্ৰ সন্থাৰ আৰু অসম সেনাৰো তেওঁ কেন্দ্ৰীয় আহ্বায়ক। আৰু মৰিগাঁৱত আপুনি ইয়াত মৰিগাঁও ছাত্ৰ সন্থাৰ সভাপতি আছিলে, যথেষ্ট আনন্দৰ খবৰ যে মৰিগাঁৱত এবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশন অনুষ্ঠিত হৈছে, কি ক'ব? অতিকে আনন্দিত বিষয় যে সদৌ অসম ছাত্ৰ সন্থাৰ 100 বছৰ গৰকা সংগঠনটোৰ প্ৰথম এবাৰ অধিৱেশন মৰিগাঁৱত হৈছে আৰু এই সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ মৰিগাঁৱৰ অধিৱেশন অনুষ্ঠিত কৰিবলৈ পাই আমি অতিকে আনন্দিত হৈছোঁ। আৰু যিখন জিলাত শত শত শ্বহীদৰ কেঁচাকলিজাৰ তেজ বৈ আছে, যিখনৰ জেগাত অসম আৰু অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে সদায় জাগ্ৰত পহৰী হিচাপে সদৌ অসম ছাত্ৰ সন্থাই যেতিয়াই নিৰ্দেশনা কাম কৰে আৰু সেই নিৰ্দেশনা ৰূপায়ণ কৰি গৈ আছে, সেই সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশন আমি মৰিগাঁৱত অনুষ্ঠিত কৰিবলৈ পাই আনন্দিত হৈছোঁ। আৰু আমি আশাবাদী যে এই অষ্টাদশ অধিৱেশনতে অসম আৰু অসমীয়া মানুহৰ
অনাদি অনন্তকাললৈ প্ৰভুত্ব বিচাৰি ইয়াতে ইয়াতে বিশ্লেষণ হ'ব। অসমীয়া মানুহৰ যি প্ৰাপ্য আৰু আমাৰ অধিকাৰ, এই অধিকাৰবোৰ দিল্লীৰ পৰা দিছপুৰৰ পৰা কাঢ়ি আনিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাই কি ধৰণৰ ৰণকৌশল তৈয়াৰ কৰিব সমগ্ৰ অসমৰ মানুহে আমি মৰিগাঁওবাসীয়ে বাট চাই আছোঁ। সমগ্ৰ অসমৰ প্ৰতিনিধিক আমি আদৰিবলৈ সাজু হৈ আছোঁ আৰু আমি আশাবাদী যে সদৌ অসম ছাত্ৰ সন্থাৰ এই অষ্টাদশ অধিৱেশনেই অসমীয়া মানুহৰ মূৰ তুলি জীয়াই থকাৰ সংগ্ৰামখনক বলিষ্ঠভাৱে দিল্লী দিছপুৰলৈ লৈ যাব পৰাকৈ ইয়াক দিশ নিৰ্ণায়কৰ ভূমিকা গ্ৰহণ কৰিব বুলি আমি আশা কৰিছোঁ। আৰু ইতিমধ্যে আদৰণি সমিতিৰ 99% কাম সম্পূৰ্ণ হৈ অসমৰ বিভিন্ন জিলা ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি। সন্ধিয়া ভাগলৈ বাকীসকল জিলাও আমাৰ মাজত উপস্থিত হ'বহি। গতিকে আজি নীলোৎপল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব, বিশেষকৈ অসমৰ জ্বলন্ত সমস্যা, জ্বলন্ত ইস্যুসমূহক লৈ সিদ্ধান্ত গ্ৰহণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দই। উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে পহিলা দিন আজি অষ্টাদশ অধিৱেশনত। নীলোৎপল, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধূপধৰাৰ দেওশিলা আঠিয়াবাৰী সংৰক্ষিত বনাঞ্চলত বন বিভাগৰ উচ্ছেদ অভিযান। বনাঞ্চলৰ ভূমিত 51 লোকে কৰা চাহপাত বাগান, তামোল আৰু ৰবৰ বাগান উচ্ছেদ কৰে বন বিভাগে। প্ৰায় 300 হেক্টৰ ভূমি বন বিভাগে বেদখলমুক্ত কৰিব। জলেশ্বৰত 500 বিঘা ভূমি উচ্ছেদ চলোৱাৰ পিছত আজি ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত দেওশিলা সংৰক্ষিত বনাঞ্চলত এই উচ্ছেদ অভিযান চলালে বন বিভাগে। গোৱালপাৰা জিলাত বন বনাঞ্চল সংকুচিত হৈ অহাৰ ফলত হাতী মানুহৰ সংঘাত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। এনেদৰে 51 লোকে বনাঞ্চল বেদখল কৰি চাহপাত আৰু তামোলৰ বাগান সাজিছে। উচ্ছেদ অভিযানত অৰ্ধসামৰিক বাহিনী, আৰক্ষীৰ লগতে বন বিভাগৰ বহুসংখ্যক জোৱান মোতায়েন কৰা হৈছে। বন বিভাগৰ উচ্ছেদ অভিযান গোৱালপাৰা জিলাৰ জলেশ্বৰত প্ৰথমে 500 বিঘা ভূমি বেদখলমুক্ত কৰাৰ পিছত আজি দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জিলাৰে ধূপধৰা নিকটৱৰ্তী যি দেওশিলা গাঠিয়াপাৰা বনাঞ্চ সংৰক্ষিত বনাঞ্চল আছে আৰু সেই সংৰক্ষিত বনাঞ্চল 51 লোকে বেদখল কৰি চাহপাত বাগান, তামোল বাগান, ৰাবাৰ বাগান কৰা দেখিবলৈ পোৱা গৈছিলে আৰু তেতিয়া এইসমূহ বাগান উচ্ছেদ কৰিছে বন বিভাগে। আজি 300 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ কথা আৰু মই সামগ্ৰিক দৃশ্য যি মই সহযোগীয়ে দেখুৱাব, প্ৰায় 6-7 জেচিবিৰে এই যি উচ্ছেদ অভিযান সেয়া চলাই যোৱা আমি দেখিবলৈ পাইছোঁ আৰু প্ৰশাসনে আচলতে দীৰ্ঘদিনৰ পৰা এইসকল যিসকল লোকে ইয়াতে বেদখল কৰি খেতি কৰি আছিলে, যি বাগান কৰিছিলে, সেইসকলক আচলতে পূৰ্বৰ পৰাই জাননী জাৰি কৰি আছিলে কিন্তু বন বিভাগৰ কোনো জাননীৰ প্ৰতি ভূক্ষেপ কৰা নাছিলে সেইসকলে আৰু যাৰ ফলত আজি এনেধৰণে যি উচ্ছেদ অভিযান সেয়া চলোৱা দেখিবলৈ পাইছোঁ। মই পুনৰবাৰ ক'ম যে 300 হেক্টৰ ভূমি বেদখলমুক্ত কৰিব আজি আৰু এই যি বেদখল হৈ থকা এই ভূমিত যি উচ্ছেদ অভিযান চলিছে ইয়াতে এতিয়া দেখিবলৈ পোৱা গৈছে অৰ্ধসামৰিক বাহিনী, আৰক্ষী, বন বিভাগৰ লোক মোতায়েন কৰা হৈছে যথেষ্ট সংখ্যক আৰু ইয়াতে দেখিবলৈ পাইছোঁ এতিয়া 6-7 জেচিবিৰে এক্সকেভেটৰেৰে এই যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান চলাই গৈছে। মোৰ সহযোগীয়ে সেই দৃশ্য আপোনালোকক দেখুৱাই আছে আৰু গোৱালপাৰা জিলাখন আমি যদি কওঁ যে হাতী মানুহৰ সংঘাতৰ কাৰণে জৰ্জৰিত এখন জিলা আৰু এই হাতী মানুহৰ সংঘাত সৃষ্টি হোৱাৰ মূলতে কিন্তু যি বনাঞ্চল সংৰক্ষিত সংকুচিত হৈ আহিছে আৰু হাতীৰ যি বাসস্থান সেয়া নোহোৱা হৈ আছে আৰু এনেধৰণে 51 লোকে বনাঞ্চলসমূহ বেদখল কৰি এনেধৰণে চাহপাত বাগান, ৰাবাৰ বাগান কৰা আমি দেখিবলৈ পাইছিলোঁ যাৰ ফলত এই যি বনাঞ্চলসমূহ সংকুচিত হৈ আহিছিলে আৰু হাতী মানুহৰ যিখন সংঘাত গোৱালপাৰা জিলাত সেয়া দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছিলে আৰু তাৰপিছতে এতিয়া দেখিবলৈ পাইছিলোঁ প্ৰথমে জলেশ্বৰত যিধৰণে উচ্ছেদ অভিযান চলিছিলে আৰু এতিয়া দেখিবলৈ পাইছোঁ এনেধৰণে ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত যি দেওশিলা গাঠিয়াপাৰা সংৰক্ষিত বনাঞ্চল আছে আৰু বনাঞ্চলতো এতিয়া এনেধৰণে উচ্ছেদ অভিযান চলিছে। 2-3 দিন এই উচ্ছেদ অভিযান চলিব আৰু আজি এটা দিনত আচলতে যি খবৰ লাভ কৰিছোঁ প্ৰায় 300 হেক্টৰ যি ভূমি সেয়া বেদখলমুক্ত কৰিব বন বিভাগে আৰু এনেধৰণে 6-7 এক্সকভেটৰেৰে এই চাহপাত বাগান, ৰাবাৰ বাগান, যি তামোল বাগান আছিলে সকলোবোৰ উচ্ছেদ কৰি গৈছে আৰু এনেধৰণে এইটো অঞ্চলত বহুসংখ্যক লোকে চৰকাৰী ভূমি, বন বিভাগৰ ভূমি বেদখল কৰি আছিলে আৰু সেই বেদখল কৰা ভূমিসমূহ আজি উচ্ছেদ কৰিব, উচ্ছেদ অভিযান চলিব আৰু এই উচ্ছেদ অভিযান 2-3 দিনলৈকে চলিব বুলি বন বিভাগে আমাক জানিবলৈ দিছে। কিছু সময়ৰ পিছতে বন বিভাগৰ উচ্চপদস্থ লোকসকল আহি ইয়াতে উপস্থিত হ'ব, সেই সময়ত তেখেতসকলৰ পৰা আমি মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম আৰু এতিয়াৰ পৰিৱেশ এয়াই যে পূব গাঠিয়াপাৰা ডুবধাৰাৰ যি দেওশিলা সংৰক্ষিত বনাঞ্চল আছে এই বনাঞ্চলত উচ্ছেদ অভিযান অব্যাহত আছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান, ষ্ট্ৰং মানে মাইথন ষ্টীল।
इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। দুই সুন্দরী যুবতীর বাবেই সর্বস্বান্ত হল গহপুরের যুব ব্যবসায়ী দিগন্ত বরমুদয়। কর্মচারীক বিশ্বাসত লৈ দেড় কোটি টাকা হেরুয়াবলগিয়া হল ব্যবসায়ীগুলি। গহপুরের অগ্নিভ কম্পিউটেকত 12,000 টাকা দরমহা পয়া মুন্মি বরাই এবছরত মাটি কিনি সাজিলে 25-30 লাখ টকিয়া বাসগৃহ। আন এগারী কর্মচারী পিঙ্কি বরাই নতুনক খুলিলে দুখনক মোবাইল ফোনের দোকান। ইমানেই নহয়, 12,300 টাকা দরমহা পয়া পিঙ্কি বরাই রেকারিংত থয় 20,000 টাকা, রাহত অনুদান দিছে 30,000 টাকা। রব, ইয়াতেই শেষ হওয়া নাই পিঙ্কি পুরাণ। কিছুদিন পূর্বে প্রেমিকর সহ কেদারনাথ আর লাডাখ ফুড়বলে গৈছিল পিঙ্কি। কিছুদিন পূর্বে মুন্মি বরা আর প্রদীপ ভূঁয়াক গ্রেপ্তার করে জেল হাজতলে প্রেরণ হয়েছে। মুন্মির গ্রেপ্তারের পিছরে পলাতক অবস্থাত আছিল পিঙ্কি বরা। অবশেষত সোমবারে পিঙ্কি বরাকু গ্রেপ্তার করবলে সক্ষম হয় আরক্ষী। উল্লেখযোগ্য যে পিতৃর চিকিৎসার বাবে প্রায় দুবছর অসমৰ বাহিৰত আছিল ব্যবসায়ী দিগন্ত বরমুদয়। হিসাবে মোর ভন্টি নিচিনাকে আমার বিশ্বাসত লৈ পেলাই তেওঁলোকে যিটো কয় মই হয় বুলিয়ে ভাবি পেলাই কামখিনি কৰি গৈছিলোঁ। তাৰপিছত মই যেতিয়া তাৰপিছত আহি পেলাই মোৰ মিছেছৰ বেমাৰৰ কাৰণে মই আকৌ গুৱাহাটী গ'লোঁ, তেতিয়া মোৰো অকণমান লিভাৰৰ কিবা প্ৰব্লেম ডিটেকশ্যন হ'ল। তাৰপিছত মই দিল্লী গ'লোঁ, দিল্লীত যোৱাৰ পিছত মই আকৌ নেক্সট চেকআপত যাওঁতে মোৰ প্ৰায় 2.5 মাহ টকা দিল্লীত থাকিব লগা হ'ল, বেমাৰৰ কাম আছিলে আৰু লগতে মই এটা কিবা নতুন ধৰি লওক এপ এটা লৈছিলোঁ, তাৰো ট্ৰেইনিং লৈ আছিলোঁ। সেইখিনি কামতে প্ৰায় মই 3 মাহ যেতিয়া দিল্লীত থাকোঁ, সেই সময়তে মই গম পাওঁ যে মোৰ আহি পেলাই বেংকৰ পৰা মানুহ আহি পেলাই কয় যে আপোনাৰ ষ্টকো নাই, আপুনি পে'মেণ্টো দিব আছে। তেতিয়া মই বেংকক কওঁ যে ঠিক আছে, মই গৈ পেলাই আপোনালোকক হিচাপ কৰি চাম। তাৰপিছত মই আহিবলৈ যেতিয়া 30 তাৰিখে আহিম, তেওঁলোকে গম পাইছে। তাৰ 4 দিনমানৰ আগতে পিঙ্কি বৰাই ফোন কৰিছে মোক, যে কৈছে যে বস্তুখিনি মণি বৰাই এনেকৈ এনেকৈ ৰিচাৰ্জৰ এপটোৰ পৰা লৈ লয়, মানে পাৰ্চেছৰ চেল ডাটা দিছোঁ, তেওঁ শীঘ্ৰেই মোৰ হেৰুৱা IMEI নম্বৰখিনি দিব আৰু তেতিয়া ক'ত মোবাইলখিনি তেওঁলোকে বিক্ৰী কৰিছে, কেনেকৈ ওলিছে, সেইখিনি শীঘ্ৰেই ওলাব। আৰু মই যেতিয়া আকৌ আহি পেলাই দোকানখন খুলিব লগা হৈছে, মোৰ সবতছে দুখ লাগিছে এটা কথাতে, যে মোৰ দোকানখনত তেতিয়া ষ্টক নাছিলে। মোৰ যোনটো মানুহে মই 1.5 কোটি টকা নতুনকৈ লোন লৈছিলোঁ, আগতেও 50 লাখ আছিলে, প্ৰায় মোৰ 2 লাখ 2 কোটি টকাৰ লোন হৈ আছে। 2 কোটি টকা লোন লোৱাৰ পিছত মোৰ হাতত ষ্টক প্ৰায় 20 লাখমান টকাৰহে দোকানত আহি ষ্টক পাইছোঁ। তেতিয়া মোৰ প্ৰায় 8খন দোকান বাহিৰতো আছিলে, সেইখিনি দোকানত প্ৰায় 20জন কৰ্মচাৰী জড়িত হৈ আছিলে। মই সেই দোকানখিনি বন্ধ কৰি সেইখিনি বিক্ৰী কৰি মই এখন দোকানত মাল ভৰাই এখন দোকান চলাবলৈ বাধ্য হৈছোঁ। গহপুরের পর আমার সাংবাদিক পলাশ ফুকনের সঙ্গে সংযুক্ত হয়েছ। পলাশ, দুই চলনাময় যুবতী প্রবঞ্চনার জাল পেলায় কোটি কোটি টাকা লোকসান করলে এজন যুব ব্যবসায়ী সবিশেষ জানিব বিচার। হ্যাঁ, নিশ্চয়কৈ জয়ন্ত চাওক, মুন্মি আর পিঙ্কি এই আখ্যানে এতিয়া সর্বত্র চর্চার বিষয় হয়ে পড়ছে। কেনেদরে এগারী দোকানের স্বত্বাধিকারীক ঠগিত তেওঁলোকে লাভ বিলাসত জীবন অতিবাহিত করেছে। অবশ্যই দুইগৰাকী পিঙ্কি আর মুন্মি ইতিমধ্যে জেলত তেওঁলোকে সময় পার করবলগিয়া হয়েছে। এডোখরে উল্লেখযোগ্য কথাটো হল যে গহপুরের অগ্নিভ কম্পিউটেক দিগন্ত বরমুদয় স্বত্বাধিকারী প্রায় এবছর কাল বিভিন্ন ঘরুয়া সমস্যার পিতৃর বিয়োগ ঘটিছে, তার সমান্তরালক মাতৃর অসুখের বা নিজেও 2-3 মাস অসুখের বাহিরত চিকিৎসা করবলে গৈছিল। মোটামুটি যদি আমি কওঁ এবছরমান সময় দোকানখন ভালদরে মন দিব পৰা নাছিল আৰু যি কর্মচারী আছিল সম্পূর্ণ বিশ্বাস কৰিছিল নিজৰ দ্বারা, তেওঁলোকক নিজৰ ভাইটি ভন্টীর দ্বারা জ্ঞান করে এৰি থৈ গৈছিল। আৰু যেতিয়াই তেওঁলোকে কয় যে দোকানত ষ্টক কমিছে, তেতিয়াই ষ্টক পূৰাবলৈ চেষ্টা করে, সম্পূর্ণ বিশ্বাসৰ ওপৰত চলিছিল। কিন্তু যেতিয়া সময় পায় দোকানলৈ আহিল, তেতিয়া কিন্তু উৰহি গছৰ উৰ ওলাই পৰিল। ইতিমধ্যে বেংকৰ পৰাও কেবা কোটি টকা লোন লৈছিল। আৰু এইডোখৰত উল্লেখ কৰিব লাগিব, তেওঁৰ পৰা কৰ্মচাৰী তিনিগৰাকী আছিল, এগৰাকী ইতিমধ্যে ভূঞা উপাধিৰ জামিনত ইতিমধ্যে মুক্তি লাভ কৰি আহিছে, বাকী দুইগৰাকী পিঙ্কি মুন্মি বৰ্তমান জেলত সময় পাৰ কৰিছে। আৰু তেওঁলোকে বিশ্বাস কৰিছিল। আৰু এইডোখৰত উল্লেখ কৰিব লাগিব, দিগন্ত বৰবুদয় যেতিয়া শেষত হিচাপ
বিচারে হিসাব দিব নোৱাৰা হল। ইতিমধ্যে দিগন্ত বৰবুদে প্রেস মিট যোগে সকলোখিনি তথ্য উদগাই দিছে আর দেড় কোটিমান টাকা এই দুগৰাকী কর্মচারিয়ে কিন্তু হরলুকি করার অভিযোগ উত্থাপিত করেছে। বর্তমান লেকে 50 লাখ টাকার জলজল পটপটকে হিসাব আজির দিনলৈকে দেখাইছে আর বাকি যিখিনি সিস্টেম হিসাব এতিয়াও উলাবলৈ বাকি আছে। ধন্যবাদ পলাক, ধন্যবাদ জ্ঞাপন করেছো। আর পিঙ্কি মুন্মির এই কাণ্ড এতিয়া সমগ্র গহপুর জোকাৰিছে। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। আমাৰ বিদ্যালয় সমল